অসমীয়া লোকসংগীতৰ সাধক আৰু মিচিং লোককৃষ্টিৰ এগৰাকী জনপ্ৰিয় শিল্পী তৰাৱতী মিলি বৰিলৈ এইবাৰ সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা সংহতি বঁটা ঘোষণা কৰা হৈছে। আৰু এই বঁটা ঘোষণা কৰা হৈছে সুদূৰ গোলাঘাট জিলা ছাত্ৰ সন্থা আৰু সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা স্মৃতি ৰক্ষা সমিতিৰ তৰফৰ পৰা। আজি অনুষ্ঠিত হোৱা এক বিশেষ বৈঠকত এই লোককৃষ্টিৰ শিল্পীগৰাকীলৈ আমি এই বঁটা ঘোষণা কৰিছোঁ। উল্লেখযোগ্য বিষয় যে সদৌ গোলাঘাট জিলা ছাত্ৰ সন্থা আৰু ডক্টৰ ভূপেন হাজৰিকা স্মৃতি ৰক্ষা সমিতিয়ে একাদশ বাৰ্ষিক ডক্টৰ ভূপেন হাজৰিকা স্মৃতি দিৱস অহা 5 নৱেম্বৰত বৰ্ণাঢ্য কাৰ্যসূচীৰে গোলাঘাট জিলা ছাত্ৰ সন্থাৰ কাৰ্যালয়ৰ সন্মুখত অনুষ্ঠিত কৰিবলৈ ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু প্ৰস্তুতি অব্যাহত আছে। আমি এগৰাকী লোককৃষ্টিৰ শিল্পীক এই বঁটা প্ৰদান কৰিবলৈ পাই আমি পৰম ধন্য হৈছোঁ, আনন্দিত হৈছোঁ। আৰু এই কথা আপোনালোকক অৱগত কৰিছোঁ যে এই বঁটাত আছে নগদ 20,000 টকা, প্ৰশস্তি পত্ৰ, চেলেং, গামোচা, ফুলৰ থোপা আদি বিভিন্ন সামগ্ৰী। আৰু এই সংহতি বঁটা আমি বিগত বছৰসমূহত অসমৰ বিশিষ্ট ব্যক্তিসকলক ইতিমধ্যে আগবঢ়োৱা হৈছে। অসমৰ লোককৃষ্টিৰ ক্ষেত্ৰখনলৈ বিশেষ অৱদান আগবঢ়োৱা নাইবা সংগীতৰ ক্ষেত্ৰখনলৈ বিশেষ অৱদান আগবঢ়োৱা ব্যক্তিসকলক আমি এই বঁটা প্ৰদান কৰি আহিছোঁ। ইতিমধ্যে অসমৰ এগৰাকী স্বনামধন্য ভাস্কৰ্য শিল্পী বীৰেণ সিংহ, ৰবিৰাম বৰ্মা, বীৰুবালা ৰাভা, ধনদা পাঠক, সূৰ্য দাস, লিমচেটি মুং, শিৱহৰণ দাস, উমাকান্ত বৈৰাগীক আদি এই বঁটা প্ৰদান কৰা হৈছে। আৰু আমি অহা 5 নৱেম্বৰত আয়োজিত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ স্মৃতি দিৱসত সকলো ৰাইজৰ উপস্থিতি আৰু সহায় সহযোগিতা কামনা কৰিছোঁ। আৰু এই উপলক্ষে বিভিন্ন প্ৰতিযোগিতাও ছাত্ৰ ছাত্ৰীৰ মাজত অনুষ্ঠিত হ'ব। চিত্ৰাংকন প্ৰতিযোগিতা, ভূপেন্দ্ৰ সংগীত প্ৰতিযোগিতা, ৰচনা প্ৰতিযোগিতা আদি আমি ছাত্ৰ ছাত্ৰীসকলকো এই প্ৰতিযোগিতাসমূহত অংশগ্ৰহণ কৰিবৰ বাবে আমি আহ্বান জনাইছোঁ।